Morigaon Karagar pra Polato Koitir Mritor Uthar kora hoise Lahori ghator Debagurir Bilor pra Uthar kora hoise eta Koitir Mritore Bilor pra Uthar kora hoise Abdul Rosid namor Koiditur Mritore Brihospotibare nikha Karagar pra Polayon korisil pas Koidie Bortoman Polatok hoi ase an Sarita Koidi Punorullekh korisu Polatok Koidir etar Mritore Uthar kora hoise Brihospotibare nikha Karagar pra Oti Kokholere Polayon korisil pas Koidie এতিয়াও সারিটা পলাতক হৈ আছে তাৰ মাজতে মৰিগাঁওৰ কাৰাগাৰৰ পৰা পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে এটা কয়দীৰ মৃতদেহ পুনৰলে কৰিছে এই ঘটনাই সমগ্ৰ ৰাজ্যজুৰি সঞ্চল সৃষ্টি কৰিছিল অতি কোখলৰে কাৰাগাৰৰ পৰা পলায়ন কৰিছিল এই কয়দীকেটাই লুঙি ব্যৱহাৰ কৰি তেওঁলোকে কাৰাগাৰৰ দেৱাল পাৰ হৈছিল পাঁচটা কৈ কয়দীয়ে বৃহস্পতিবাৰ নিশা কাৰাগাৰৰ পৰা পলাইন কৰিছে তারে এটা কয়দীৰ মৃত্যু হৈছে বিলত মৃতদেহ উদ্ধাৰ কৰা হৈছে পুনৰলে কৰিছো মৰিগাঁওৰ কাৰাগাৰৰ পৰা পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে এটা কয়দীৰ মৃতদেহ পলাই গৈছিল এই কয়দীকেটাই অতি কৌখলৰে পাঁচটা কয়দীয়ে পলাইন কৰিছিল ইয়াৰে এটা মৃতদেহ উদ্ধাৰ কৰা হৈছে লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে এটা কয়দীৰ মৃতদেহ আৰু উদ্ধাৰ কৰা কয়দীটো হৈছে আব্দুল ৰশিদ Abdul Rasid Namor ei koiditur mritodeh uthar kora hoise Brihospotibare nikha karagar pra polayon korisil ei pasta koidi etiyo sarita koidi polatok hoi ase Porar ullekh korisu oti kokholere jehetu ei karagaror pra polayon korisil koidi ketai ei brihot dewal অতি কোখলৰে পার হৈছিল এই কয়দীকেটাই পাঁচটা কৈ কয়দিয়ে পলায়ন কৰিছিল পস্কৰ গুছৰত কাৰাৰুদ্ধ হৈ আছিল এই কয়দীকেটাই আৰু তাৰে এটা কয়দীৰ মৃত্যু হৈছে লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে এটা কয়দীৰ মৃতদেহ আন চাৰিটা বৰ্তমানেও পলাতক হৈ আছে এই ঘটনাই সঞ্চলৰ সৃষ্টি কৰিছিল জুকাৰি কৈছিল পুনৰলৈ কৰিছো পলাতক কয়দীৰ এটাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে বৰ্তমানো পলাতক হৈ আছে আন চাৰিটা কয়দী এই ঘটনাৰ পাছতে তদন্ত ঘোষণা কৰা হৈছিল পলায়নৰ পাছতে তদন্ত ঘোষণা কৰিছিল তাৰ মাজতে এই খবৰ আহিছে যে এই কয়দীটোৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে কিন্তু কেনেধৰণে মৃত্যু হল কয়দীটোৰ এতিয়ালৈকে জানিব পৰা হোৱা নাই ঘটনাস্থলীত গৈ আৰক্ষী উপস্থিত হৈছে মৃতদেহ উদ্ধাৰ কৰা হৈছে বৃহস্পতিবাৰে নিশাৰে পৰা পলায়ন কৰি আছিল এই কয়দীকেইটাই অতি কৌশলেৰে কাৰাগাৰৰ এই বিশাল দেৱালখন পাৰ হৈছিল লুঙি ব্যৱহাৰ কৰিছিল আৰু সেই লুঙি ব্যৱহাৰ কৰি কাৰাগাৰৰ দেৱাল পাৰ হৈছিল পাঁচটাকৈ কয়দী আছিল পস্কৰ গুছৰত কাৰাৰুদ্ধ হৈ আছিল এই কয়দীকেইটা অৱশ্যত এই কয়দীৰ এটা কয়দীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা বৰ্তমান সময়ছোৱাত আৰক্ষী ঘটনাস্থলীত গৈ উপস্থিত হৈছে আৰক্ষী তদন্ত আগবঢ়াই নিছে কিন্তু কেনেধৰণে মৃত্যু হ'ল কয়দীটোৰ এতিয়াও সেই ঘটনা পোহৰ দেখা নাই বা এতিয়াও জানিব পৰা হোৱা নাই আৰক্ষীয়ে পৰৱৰ্তী সময়ত স্পষ্ট কৰিব যে কেনেধৰণে মৃত্যু হৈছে কিন্তু ঘটনা কেন্দ্ৰ কৰি ইতিমধ্যে চাঞ্চল্যৰ এক প্ৰকাৰ সৃষ্টি হৈছে যিহেতু পাঁচটাকৈ কয়দীয়ে পলায়ন কৰিছিল মৰিগাঁও জিলা কাৰাগাৰৰ পৰা পুনৰলৈ কৰিছো যিহেতু পাঁচটা কয়দীয়ে পলায়ন কৰিছিল মৰিগাঁও জিলা কাৰাগাৰৰ পৰা তাৰে এটাৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে লাহৰি ঘাটৰ এখন বিলৰ পৰা এটা কয়দীৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে মৰিগাঁওৰ কাৰাগাৰৰ পৰা পলাতক কয়দীৰ মৃতদেহ উদ্ধাৰ লাহৰি ঘাটৰ দেৱাগুৰিৰ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে এই কয়দীটোৰ মৃতদেহ বিলৰ পৰা উদ্ধাৰ কৰা হৈছে আব্দুল ৰশিদ নামৰ এই কয়দীটোৰ মৃতদেহ বৃহস্পতিবাৰে নিশা কাৰাগাৰৰ পৰা পলায়ন কৰিছিল এই পাঁচটা কয়দীয়ে বর্তমানেও পলাতক হয়েছে সারিটা কয়দী
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।